আজিৰ ভিডিওটো ৰঙালী বিহু বুলি আৰম্ভ কৰিছো আগলৈ চাই থাকিব এয়া জেতুকা দেখিছে নহয় বিহু বুলি এতিয়া আমি জেতুকা বিছি বিহু বিহু লাগিছে গা বিহু বুলি কলা হাসা আছো জেতুকালৈ মনত পৰে আহেনে বাৰু এয়া জেতুকা বিছি আহকচোন এয়া জেতুকা তুমি এটুকা লবি না ওলা কোনখানাত ল'বি দেখাই দে হাত দুখন এই দুখন হেনে আছে জেতুকা পিছা মাইনাটো জেতুকা লৈ আছে এয়া মাইনাটো নাচনি আমাৰ নাচনি বুলি ক'লে লাৰু পিঠা নবনালে হ'ব জানো ঢেঁকী বিচাৰি আহিলোঁ পিঠাগুড়ি খুলিবৰ কাৰণে ঢেঁকী পাবলৈয়ে নাই আজিকালি ঘৰে ঘৰে মিক্সিহে এয়া ঢেঁকী আজিকালি পাবলৈয়ে নাই অভাৱনীয় ঢেঁকী পিঠাগুড়ি খুন্দি আনি এখন এখনকৈ পিঠা পুৰিব ধৰিলোঁ মানে পুৰি আছোঁ আৰু পুৰবা ধৰিছোঁৱে মাইনাটো বি নাৰিকল ৰুকি আছে মানে ৰুকু ৰুকু কৰি আছে সেইকাৰণে ৰুকিবই দিলোঁ ৰুকি আছে নাৰিকল তাই বোলো লাড়ু বনাই আহি
নাৰিকলখিনি ভাজি আছোঁ। আৰু কাৰণে এয়া এয়া হৈ গ'ল মোৰ লাড়ু তৈয়াৰ। আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। হেপী ৰঙালী বিহু। আগলৈ আৰু চাই থাকিব, লগতে ছাবস্ক্ৰাইব কৰি দিবলৈ। বাই বাই।